মই শফিকুল ইসলাম, মই দরং জেলার বেসিমারি পর আইছো। ইয়াতে দশেরা বাবে নেহরু স্টেডিয়ামত 111 ফুট উচ্চতার রাবণ মূর্তি বনাই আছো, লগতে মেঘনাথ কুম্ভকর্ণ বনাই আছো 60 ফুট উচ্চতার। মই দুর্গা পূজার পেন্ডেল ডেকোরেশনের কাম করো, দুর্গা পূজার যিকোনো থিমের কাম করো, লগতে আর্টর উপর যেমন প্রজেক্টর কাম থাকে করো। লগতে মই এজন প্রফেশনাল সিঙ্গার হয়, স্টেজ প্রোগ্রামও করো, মোর নিজের অ্যালবামও আছে। 2012 চনৰ পৰা হয়, মই 2012 চনৰ পৰা মানে এই অসম বিজয়াদশমী মহোৎসৱৰ কাম কৰি আছোঁ, মানে ৰাৱণৰ কাম। ক'ভিডৰ বাবে 4 বছৰ হয়, ক'ভিডৰ কাৰণে 2 বছৰ হোৱা আছে। তাৰপিছত আগৰ এই নেহৰু ষ্টেডিয়ামত আৰু জেল ৰোডত মানে ৰিপেয়াৰিঙৰ কাম হৈ আছিলে, সেইকাৰণে মানে 2 বছৰ বনোৱা হোৱা নাছিল। টোটেল 4 বছৰ বনোৱা হোৱা নাই, 4 বছৰ পিছত এইবাৰ দুগুণ মানে মই আমাৰ খালপেটীয়াত আৰু এটা মানে ইণ্ডিয়া গেটৰ মানে থিম বনাইছোঁ। ইণ্ডিয়া গেট মানে আজাদী কা মহোৎসৱৰ ওপৰত মানে ভেজ কৰি এটা থিম বনাইছোঁ, তাতে কাম কৰিছোঁ, অলৰেডি কৰা হৈ গৈছে। এইটো 2 তাৰিখে আমি ৰাৱণৰ মানে পুতলা হেৰি কৰিম, থিয় কৰাম, ফিটিং কৰিম। তাৰপিছত 5 অক্টোবৰ জ্বলাই দিয়া হ'ব। হয়, মই কলিকতা বংগীয় সংগীত পৰিষদৰ অধীনত শিকিছিলোঁ, লগতে মিউজিকো। মিউজিক এণ্ড আৰ্ট দুয়োটাই শিকিছিলোঁ কলিকতা। দুটা ভিন্ন ভিন্ন ক্ষেত্ৰত দুয়োটাতে আপোনাৰ ইণ্টাৰেষ্ট আছে? হয়, দুয়োটাতে মই ক'ব খোজোঁ, আমি প্ৰথমে আমি মানুহ, তাৰপিছত আমি অসমীয়া, আমি ভাৰতীয়, তাৰপিছত আমাৰ ধৰ্ম যিটো আহে সেইটো নিজৰ ব্যক্তিগত কথা। আৰু এজন শিল্পীৰ কোনো ধৰ্মীয় ভেদাভেদ বা জাতিভেদৰ কোনো কথাই নাহে, এজন শিল্পী শিল্পী আৰু শিল্পীৰ দৃষ্টিৰে চাব লাগিব। আৰু মই ভাবোঁ এইখন অসম শংকৰাজনৰ দেশ, ইয়াত বিভিন্ন ধৰণৰ জনজাতি, বিভিন্ন মানুহ, বিভিন্ন ধৰণৰ বিভিন্ন ধৰ্মীয় মানুহ মানে বৰবাস কৰি আহিছে তাহানিৰ পৰা, আৰু যুগ যুগে চলি আহিছে, একেলগে যিটো সমন্বয় সম্প্ৰীতি চলি আহিছে আৰু আগলৈকে চলি থাকিব। আৰু আমি একেলগে মানে আগবাঢ়ি যাব লাগিব, একতাৰে আগবাঢ়ি যাব লাগিব। মানে ডক্টৰ ভূপেন হাজৰিকাৰ যি গীত আছিলে, আমি সকলোৱে একে মানে নাৱৰে যাত্ৰী। মই ভাবোঁ হিন্দু মুছলিম শিখ যি আছে চবেই মানে আমি একে নাৱৰে যাত্ৰী, আৰু আমাৰ সকলো ধৰ্ম হয়। আমি ভাবোঁ, মই ভাবোঁ আমি প্ৰত্যেকজনে মানে প্ৰতিটো ধৰ্মৰ মানুহক মানে সন্মান কৰিব লাগে, প্ৰতিটো ধৰ্মক ৰেচপেক্ট থাকিব লাগিব, তেতিয়াহ'লেহে ভাতৃত্ববোধৰ যিটো এনাজৰী সেইটো থাকিব। তাৰমানে 5 অক্টোবৰ জ্বলাই দিয়া হ'ব। কাম প্ৰায় সম্পূৰ্ণ হৈছে, 90% হৈছে, এতিয়া মানে জাষ্ট মানে ৰং কৰা বাকী আছে, ৰং আৰু কাপোৰ চাপোৰ লগোৱা বাকী আছে। ইয়াৰ প্ৰয়োজনীয় সামগ্ৰীখিনি ক'ৰ ক'ৰ পৰা আনিছে? এইটো চব লোকেলেই হয়, মানে মানে ঘৰুৱা বস্তু, মানে বাঁহ, ঢাৰি, কাপোৰ, বস্তা, ফাইবাৰ, সেইবিলাকে ইউজ কৰা হৈছে। আৰু কালাৰো ইউজ কৰিছে? হয়, ৰং কৰা হৈছে। ঠিক আছে, হ'ব, ধন্যবাদ।